হেল্ল' গুড ইভিনিং। তোমালোকৰ আজি পলিটেকনিকৰ ফাৰ্ষ্ট এলটমেণ্ট চিট দিয়াৰ আজি ৰিজাল্ট আহিছে আৰু তোমালোকে বহুতে ৱেইটিং কৰি আছা, প্লাছ মোক মেছেজো দি আছা। মই ভিডিঅ'টো এইকাৰণে বনোৱা নাছিলোঁ কাৰণ বৰ্তমানলৈকে একো আপডেট অহা নাছিল তেনেকুৱাকৈ, সেইকাৰণে মই ভিডিঅ'টো আৰু এনেই বনোৱা নাই তোমালোকৰ কাৰণে। যেতিয়া আপডেট আহিব মই বনাম। এতিয়া মানে জাষ্ট এটা সৰু আপডেট আহিছে, মানে তোমালোকে যদি মোৰ দিয়া লিংকটোৰ পৰা ক্লিক কৰিবা, তো তোমালোকে যদি ইয়াত আহি যাবা, যদি তোমালোকে গম পোৱা 3 years ডিপ্ল'মা ইন ইঞ্জিনিয়াৰিং টেকন'লজি পলিটেকনিকৰ। চ' তোমালোকক মই কি আহিছে সেইটো দেখুৱাই আছোঁ তোমালোকক। মৰ্ণিঙলৈ চাগে এইটো নাছিল, মই যোৱাকালি চেক কৰি চাইছিলোঁ। এইটো চব ফাৰ্ষ্ট ৰাউণ্ড অফ এলটমেণ্ট উইল বি লাইভ চুন। তাৰমানে এইটো জাষ্ট মানে এটা হেৰি আহিছে, তোমালোকৰ নটিফিকেশ্যন আহিছে যে লাইভ চুন, মানে বহুত সোনকালে হ'ব তোমালোকৰ। ইয়াত মই তোমালোকক ক্লিক কৰি ভিউ নটিচটো দেখুৱাই আছোঁ। চোৱা, তোমালোকৰ এইখন নতুনকৈ আহিছে, টেণ্টেটিভ টাইমলাইন ফৰ এডমিশ্যন ফাৰ্ষ্ট ছেমিষ্টাৰ ডিপ্ল'মা ইন ইঞ্জিনিয়াৰিং প্ৰগ্ৰেম 2026 and 27। আপলোড ডকুমেণ্টছ, চইচ ফিলিং আৰু ব্ৰাঞ্চেছ এণ্ড পলিটেকনিক এইবোৰ হৈ গৈছে। চোৱা 11ৰ পৰা যেতিয়ালৈ তোমাৰ টাইমলাইন ওলাইছিল ন, ইমান দিনৰ টাইমলাইনখনত জাষ্ট 11লৈ তোমালোকৰ দেখুৱাইছিল। 11ৰ পিছত কিন্তু একো অহা নাছিল, ব্লেঞ্চ আছিল। ইয়াতে তোমালোকৰ শেষ হৈছিল। জাষ্ট আজি এইটো এনাউন্সমেণ্টৰ লগত ভিউ নটিচখন মানে দি দিছে, এনাউন্সমেণ্ট কৰিছে যে উইল বি অলপ পিছতে আহিব লাগে, চান্স আছে আৰু তোমালোকৰ আই থিংক 8 বজাৰ আগতে আহিব লাগে আৰু। ঠিক আছে, ইয়াত নতুনকৈ কি কি এড কৰিছে চোৱা। তোমালোকৰ ইয়াত দিছে যে আজি 11, আজি ৰিজাল্টটো আহিব তোমালোকৰ। তাৰপিছত 5 নম্বৰত আছে একচেপ্টেড এগেইনষ্ট এলটমেণ্ট চিট এণ্ড ডাউনলোডিং। তোমালোকৰ শ্লিপটো ডাউনলোড কৰিব পাৰিবা আৰু এইটো কম্পালচৰি আৰু তোমালোকৰ যিটো মানে চিটোৰ এখন শ্লিপ ওলাব, সেইখন শ্লিপ তোমালোকৰ ইম্পৰ্টেণ্ট হয়। 11 to 16 জুন। অ'কে, তোমালোকৰ 2-3 সময় পাবা। ৰিপৰ্টিং এলং উইথ ডকুমেণ্টছ অৰিজিনেল ভেৰিফিকেশ্যন এট দ্য ৰেচপেক্টিভ ইনষ্টিটিউট বাই দ্য এপ্লিকেণ্ট এলং উইথ দ্য এডমিশ্যন গ্ৰেণ্ট ৰাইট। চ' এইটো তোমালোকৰ ফিজ কৰিব পাৰিবা, এনেকুৱা কিবা কিবি দিছে আৰু। চ' তোমালোকৰ যিসকলৰ মানে পাই যাবা ন, তোমালোকৰ এডমিশ্যন ল'ব লাগিব। তো এডমিশ্যন লোৱাৰ কাৰণে তোমালোকৰ ফিজ কৰিব পাৰিবা। তোমালোকৰ টেণ্টেটিভ টাইমটো দি দিছে, কিমানৰ ভিতৰত কিমান 12 to 17 জুনৰ ভিতৰত তোমালোকে সেইখিনি কৰিব লাগিব। চেম আইটিআই টাইপ আৰু তোমালোকে যাব লাগিব। আৰু ৰিভাইচিং মডিফিকেশ্যন অফ ইনষ্টিটিউট ব্ৰাঞ্চেছ, তোমালোকৰ কিছুমান ৰিভাইজ মডিফিকেশ্যন কৰিব পাৰিবা, মানে ব্ৰাঞ্চ হওক কলেজ হওক নিজৰ ইচ্ছামতে। তো তুমি এইখিনি কৰিবৰ কাৰণে এইটো, কিন্তু তাৰ আগত তোমাক এডমিশ্যনটো ল'ব লাগিব। অ'কে, তাৰপিছত তোমালোকৰ এইটো 7 নম্বৰ ষ্টেপ। এইটো এডমিশ্যন তোমালোকৰ 70 হৈ যাব ন, তাৰপিছত ষ্টেপ এইটো। এতিয়া কি দিছে নোটত, দ্য শিডিউল মে চেঞ্জ এজ পাৰ ডিচিশ্যন কমপ্লিট হ'ব কিন্তু নহয় বাৰু, এইটো বেছি কম চান্স থাকে। কেণ্ডিডেট ৰিকুৱেষ্ট টু কণ্টেক্ট এডমিশ্যন কৰ্ডিনেটৰ এলটমেণ্ট ইনষ্টিটিউট ৰিগাৰ্ডিং। ঠিক আছে বাৰু, ছানডে বিফোৰ ভিজিটিং ইনষ্টিটিউট। ইনষ্টিটিউট এবাৰ কথা পাতি ল'ব দিছে ভিজিট কৰাৰ আগত। ডেভেলপমেণ্ট ডেট মে চেঞ্জ এজ পাৰ ডিচিশ্যন। ঠিক আছে বাৰু, বৰ্তমান যিটো আপডেট আহিলোঁ তোমালোকৰ এইখিনি আৰু। তোমালোকৰ ৰিজাল্টটো অতি সোনকালে আহিব। 1 নম্বৰ সেইটো এনাউন্সমেণ্ট কৰিছে, তোমালোকৰ ৰিজাল্টটো সোনকালে আহিব। 2 নম্বৰ তোমালোকৰ ৰিজাল্টৰ লগত তোমালোকৰ ভিউ নটিচখন দি দিছে, যিখন নটিচ তোমালোকৰ 11ৰ পৰা এক্সটেণ্ড কৰি বাকীখিনি ডেট ইয়াত দিয়া গৈছে। ঠিক আছে, অ'কে। যেতিয়া ৰিজাল্ট আহিছে গম পাবা তোমালোকে সকলো ৱেইটিং কৰিছে আই থিংক। অ'কে, মোক ডিএম কৰাখিনি মই ইয়াত ভিডিঅ'টো বনাই দিম বুলি ভাবিছোঁ আৰু কিমানখিনি কৰি থাকিম ৰিপ্লাই। অ'কে, ঠিক আছে, তেনেহ'লে কিবা ক'ব লাগে থাকিলে সুধিব থাকিলে ক'বা। ঠিক আছে তেনেহ'লে, থেংক ইউ।